আমি এতিয়া গৈ আছোঁ অসম আৰক্ষীৰ প্ৰতিষ্ঠা দিৱস, যিটো একাদশ অসম আৰক্ষীৰ ৪৫তম প্ৰতিষ্ঠা দিৱস চাবলৈ মোৰ লগত গুৰুজী আছে। গুৰুজী, আমি আপোনালোক সকলোৱে চাই থাকিব প্ৰতিষ্ঠা দিৱস একাদশ অসম আৰক্ষী বাহিনীত কেনেকৈ উদযাপন কৰা হ'ল। চ' বহুত ভাল লাগিব। প্ৰেড কমাণ্ডাৰ ৰেবকান্ত শইকীয়া, প্ৰেড ৰৈছে বিনোদ সিং, অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। প্ৰথমটো গুল্ম প্ৰশিক্ষাৰ্থী আৰক্ষী নিকোলাছ শিল্পীৰ নেতৃত্বত অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। প্ৰশিক্ষাৰ্থী আৰক্ষী দুলুমণি বৰুৱাৰ নেতৃত্বত দ্বিতীয় গুল্ম অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। নয়নজ্যোতি বৰাৰ নেতৃত্বত তৃতীয় গুল্ম অভিবাদন মঞ্চৰ সন্মুখত অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। প্ৰশিক্ষাৰ্থী আৰক্ষী ভাস্কৰ কোঁৱৰৰ নেতৃত্বত চতুৰ্থ গুল্ম অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। অভিবাদন মঞ্চৰ সন্মুখত পঞ্চমটো গুল্ম প্ৰশিক্ষাৰ্থী আৰক্ষী অৰূপ বৰদলৈৰ নেতৃত্বত অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। প্ৰশিক্ষাৰ্থী আৰক্ষী ঋষভ দাসৰ নেতৃত্বত ষষ্ঠ তথা অন্তিমটো গুল্ম অভিবাদন মঞ্চৰ সন্মুখেৰে গতি কৰিছে, অভিবাদন জনাইছে সন্মানীয় মুখ্যমন্ত্ৰী। মানে বহুত ধুনীয়া একেদৰে প্ৰতিটো গুল্মই অভিবাদন মঞ্চৰ সন্মুখেৰে গতি কৰি সন্মানীয় মুখ্যমন্ত্ৰীক অভিবাদন জনাইছে। বঢ়িয়া।
ফিনিচিং ধুনীয়া দিছে